ফ্ৰেণ্ড, আজি মই এটা ঔষধি চাহ আপোনালোকৰ কাষলৈ লৈ আহিছোঁ আৰু এই চাহবিধ খালে 100% চুগাৰ নিয়ন্ত্ৰণত থাকিব। কাৰণ চুগাৰ আমাৰ শৰীৰৰ পৰা একেবাৰে কেতিয়াও নাযায়, কিন্তু আমি নিয়ন্ত্ৰণ কৰিব পাৰিম। এই চাহবিধ কেনেকৈ বনাইছোঁ আপোনালোকক সম্পূৰ্ণ ভিডিঅ' দেখাম আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। এই চাহবিধ আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে কি বুলি পাব। হেল্ল' ফ্ৰেণ্ড, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ। আপোনালোকে চাই আছে মঞ্জু বিউটি কৰ্ণাৰ আৰু মই মঞ্জু। আজি মই আপোনালোকক এটা ধুনীয়া চাহ বনাই দেখুৱাম, সকলোৰে পৰিচিত এপাহ ফুলেৰে। আৰু এই ফুলপাহেৰে আপোনালোকে যদি চাহ খায় এই ফুলপাহৰ, তেতিয়াহ'লে আপোনালোকে ডায়েবেটিছ নিয়ন্ত্ৰণ কৰিব পাৰিব। লগতে আমাৰ এতিয়া যিটো সমস্যা হৈ আছে কৰোণা মহামাৰীৰ কাৰণে, ইমিউনিটিও আমি এই ফুলপাহৰ পৰাই পাম। মই এই ফুলপাহৰ কিছু গুণাণু কথা আপোনালোকক ক'ম। ফ্ৰেণ্ড, একচুৱেলি মোৰ হাজবেণ্ডৰ যোৱা বছৰ কৰোণা হোৱাৰ পৰাই তেওঁৰ চুগাৰ নিয়ন্ত্ৰণ মই কৰিবই পৰা নাই। 600ৰ সমানতেই থাকে, মেডিচিন খাই আছে, তথাপিতো এওঁৰ চুগাৰ কমা নাই। চুগাৰ বাঢ়ি থকাৰ কাৰণে এওঁৰ বহুত বেলেগ বেলেগ বেমাৰো এওঁৰ গাত লগ দিলে। তেনেকুৱা সময়তে মোৰ এজনী ভাল ফ্ৰেণ্ড, তেওঁ ইউটিউবাৰ হয়, লগতে তেওঁ আয়ুৰ্বেদিক ডক্টৰ হয়, প্লাছ তেওঁৰ হাজবেণ্ডো মেডিচিনৰ ডক্টৰ। মোৰ লগত খুবেই ভাল, তেওঁ কলিকতাত থাকে। তেওঁক মই ক'লোঁ, তেওঁ তেতিয়া মোক ক'লে, মোক এই চাহ বিষয়ে তেওঁ মোক ইউটিউবত চাৰ্চ কৰি আগে চাই ল'ব। তেওঁ লগতে এইটোও ক'লে, আপুনি ময়ো কিছুমান ভিডিঅ' দি থৈছোঁ আয়ুৰ্বেদিক চুগাৰৰ কাৰণে আৰু বহুত ধৰণৰ এনেকুৱা বেমাৰৰ বিষয়ে মই কিছুমান আয়ুৰ্বেদিক দি থৈছোঁ, আপুনি চাব পাৰে। স্পেচিয়েলি তেওঁ মোক এই ফুলপাহেৰে চাহ বনাই হাজবেণ্ডক খুৱাব ক'লে, লগতে মোকো খাব ক'লে। ফ্ৰেণ্ড, আচলতে যাৰ ঘৰত এই ফুলটো থাকে, বহুতৰ ঘৰত থাকে, আমাৰ ইয়াত আমি নাপাওঁ কাৰণ আমি কিনিব লাগে। ঘৰত বহুতৰ ঘৰতে দেখিছোঁ এই ফুলপাহ। আপোনালোকে নিত্যও এই ফুলপাহৰ যদি চাহ খাব পাৰে দিনত দুবাৰ, তেতিয়াহ'লে আপুনি চুগাৰটো নিয়ন্ত্ৰণ কৰিব পাৰিব, লগতে ইমিউনিটি বুষ্ট আপোনালোকৰ হ'ব। এই কৰোণা মহামাৰীৰ সময়ত আমি এই ফুলপাহৰ চাহ যদি খাওঁ ফ্ৰেণ্ড, আমাৰ কাৰণে খুবেই ভাল। এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক, মই কেনেদৰে চাহ বনাইছোঁ। আপোনালোকে সম্পূৰ্ণ মোৰ ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে ঘৰত ব্যৱহাৰ কৰিব। এই ফুলপাহ সকলোৰে পৰিচিত আৰু সকলোৱে সহজতে পায়, গতিকে ফ্ৰেণ্ড আপোনালোকে নিশ্চয় এবাৰ হ'লেও এই ফুলৰ চাহ বনাই খাব। ফ্ৰেণ্ড, আপোনালোকে মোৰ ভিডিঅ'টো চাওক, মই কেনেদৰে এই অপৰাজিতা ফুলৰ চাহ বনাইছোঁ। আপোনালোকে যদি ঘৰত ডায়েবেটিছ পেচেণ্ট আছে তেওঁলোকক খুৱাওক আৰু নিজেও খাওক। মই প্ৰথমতে ফুলখিনি ভালদৰে ভাল পানীৰে 2-3 বাৰ ধুই ল'লোঁ ফ্ৰেণ্ড। ধুই লোৱাৰ পিছত মই 2 গিলাচ গৰম পানী উতলিব দিলোঁ। উতলিব দিয়াৰ পিছত মই এই ফুলখিনি তাত দি দিলোঁ। এয়া ফ্ৰেণ্ড দেখিছেনে, মই 10-15 মিনিট সময় কম জুইত এই ফুলৰ চাহ মই বনাইছোঁ। তাৰপিছত মই 5 মিনিট সময় ঢাকি থৈছিলোঁ গেছৰ জুই বন্ধ কৰি। 5 মিনিট বন্ধ কৰি দিয়াৰ পিছত মই চেকেনেৰে চেকি, যেনেকৈ আমি লাল চাহ খাওঁ তেনেকৈ মই হাজবেণ্ডক দিলোঁ, ময়ো খালোঁ। এইখিনি সম্পূৰ্ণকৈ আপুনি উতলাই যেতিয়া বইল হ'ব, 10 মিনিট আপোনালোকে বইল কৰাৰ পিছত আপুনি গেছৰ ফ্লেম বন্ধ কৰি দিব। গেছ সম্পূৰ্ণ বন্ধ কৰাৰ পিছত 5 মিনিটৰ কাৰণে এখন ঢাকনি মাৰি থৈ দিব। তাৰপিছত এনেদৰে আপুনি চেকি ল'ব, যেনেকৈ আমি চাহ চেকোঁ। ফুলখিনি মোহাৰিব নালাগে, অলৰেডি ফুলৰ যিখিনি পানী ৰস গোটেইখিনি চাহত গৈছেই। আপুনি এনেকৈ চেকি আপুনি যেনেকৈ আমি যেনেকৈ ৰাতিপুৱা খালী পেটত লাল চাহ খোৱা অভ্যাস সকলোৰে, তেনেকৈ আপুনি খাব খালী পেটত, আৰু এবাৰ আপুনি পাৰিলে গধূলি খুৱাব চেষ্টা কৰিব। মই এওঁৰ চুগাৰ কমাব পৰা নাছিলোঁ, সঁচাই চুগাৰ আগতকৈ বহুত নিয়ন্ত্ৰণ হৈছে। এতিয়া মই সদায় তেওঁক মই আনিব কওঁ, কাৰণ আমাৰ বাগিচা যিহেতু নাই, গতিকে মই কিনি আনোঁ। ফ্ৰেণ্ড, আপোনালোকে ইউটিউবত চাৰ্চ কৰিব ব্লু টি বিষয়ে চাৰ্চ কৰিলে আপোনাক বহুত ধৰণৰ এই অপৰাজিতাৰ বিষয়ে আপোনালোকে পাব ভিডিঅ'। ফ্ৰেণ্ড, আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব। যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু এটা ধুনীয়া কমেণ্টো লিখি দিব। আপোনালোকে ইউটিউবত চাৰ্চ কৰি চাব ব্লু টি আৰু অপৰাজিতাৰ ফুলৰ বিষয়ে আপোনালোকে যদি চাৰ্চ কৰে, তেতিয়াহ'লে এই ফুলপাহৰ বহুত ধৰণৰ ক্ৰীম,
চাহ আৰু ঔষধি গুণ কিছুমান আপুনি পাব। নিশ্চয় চাৰ্চ কৰি চাব আপোনালোকে। আজিলৈ আহোঁ ফ্ৰেণ্ড, আকৌ পুনৰ লগ হ'ম ফ্ৰেণ্ড নতুন এটা ভিডিঅ'ত। বাই বাই ফ্ৰেণ্ড।